দুর্গা মণ্ডপৰ গেইটতে হওক বা ক'ৰবাত যদি বেনাৰ লগাইছে বা হোৰ্ডিং লগাইছে, কিছুমান ল'ৰা গৈ পেলাই তেওঁলোকে সেই বেনাৰটো খুলি দিছে বা গেইটটো ভাঙি দিছে বা পেণ্ডেলটো ডেমেজ কৰিছে, সেইখিনি কিন্তু ভাল কাম কৰা নাই। ভাল কাম এইকাৰণে কৰা নাই কাৰণ এটা জাতি জনগোষ্ঠী তেওঁলোকে এটা উৎসৱ পালন কৰিছে আৰু তাতে তেওঁলোকে গৈ এই ধৰণৰ কাৰ্যত লিপ্ত হোৱাটো মই ভাবোঁ তাৰ সংকেতটো ভাল নহয়। আৰু একেলগত মই কথাখিনি আকৌ এই ক'ব বিচাৰিছোঁ যে যিসকলে দুৰ্গা পূজা পাতিছে তেওঁলোকেও ভুল কৰিছে যে তেওঁলোকে যেতিয়া বেনাৰটো লিখিছিল তেওঁলোকে কিন্তু অসমীয়াটো লিখিব পাৰিলেহেঁতেন। কাৰণ দুৰ্গা পূজা এতিয়া খালি বঙালী সমাজৰ হৈ থকা নাই, দুৰ্গা পূজা এতিয়া অসমীয়া মানুহেও পাতে। মই সৰুতে মোৰ মনত আছে যে 100 জনত 90 জন অসমীয়া মানুহ দুৰ্গা পূজা পতা নাছিলে, 100 জনত 90 জন, আৰু 100 জনত 90 জন মানুহ কিন্তু শংকৰী আছিলে। কিন্তু আজি পৰিৱেশটো অলপ বেলেগ। আজি মই ক'ব বিচাৰোঁ যে 100 জনত প্ৰায় 60 জন অসমীয়া মানুহ কিন্তু দুৰ্গা পূজাত অংশগ্ৰহণ কৰে বা তেওঁলোকে নিজেও পাতে। সেইকাৰণে এই যিটো পৰম্পৰা ইয়াতে আৰম্ভ হৈছে এইটো খালি বঙালীৰ দুৰ্গা পূজা হিচাপে থকা নাই, এয়া এতিয়া হিন্দু সনাতনী লোকসকলৰ উৎসৱ হিচাপে এতিয়া পালন কৰা হয় অসমত। আৰু এইকাৰণে মই ভাবোঁ দুৰ্গা পূজাৰ পেণ্ডেল যেতিয়া বনোৱা হয় তাতে বিভিন্ন জনগোষ্ঠীৰ মানুহ যায়, হিন্দী ভাষী মানুহ যায়, অসমীয়া মানুহ যায়, বঙালী যায়, বিহাৰী যায়, আমাৰ চাহ জনগোষ্ঠীৰ মানুহসকল যায়, ট্ৰাইবেল মানুহসকল যায়। সেইকাৰণে মই ভাবোঁ যে লেংগুৱেজটো কমন লেংগুৱেজ হ'লে ভাল হয়, যে অসমৰ হাৰ্ট থ্ৰব বুলি যাক কোৱা হয় জুবিন গাৰ্গ, জুবিন গাৰ্গতো বাংলা গান গাইছে, জুবিন গাৰ্গটো কলকাতাত টেলিভিশ্যন আৰু বাংলা চেনেলবিলাকত গৈ তেওঁ প্ৰগ্ৰাম পাতিছে আৰু অসমৰ গৌৰৱ তেওঁ অৰ্জন কৰিছে। ভূপেন হাজৰিকা, ভূপেন হাজৰিকা যিবিলাক গান অসমীয়াত লিখিছে একে গান তেওঁ নিজে তেওঁ বাংলাতো গাইছে। আজি কোনোবা ক'ব পাৰিবনে কোনটো গান বেছি ধুনীয়া আৰু কোনটো গান বেছি ধুনীয়া নহয়? এই পৃথিৱী এক ক্ৰিয়াংগন, সেইটো বাংলা নে অসমীয়া? মইতো ধৰিব পৰা নাই। এই পৃথিৱী এক ক্ৰিয়াংগন যিটো গান তেওঁ গাইছে সেইটোতো ষ্টাৰ্টিংটোৱে দেখোন মানে অসমীয়া আৰু ষ্টাৰ্টিংটোৱে দেখোন বাংলা। মই এক যাযাবৰ, বাংলাত তেওঁ কৈছে আমি এক যাযাবৰ, শব্দটো বহুত মিল আছে। আৰু এইটোতো ক'লে নহ'ব যে এজন বঙালী মানুহ অসমীয়া বুজিব নোৱাৰে আৰু এজন অসমীয়া মানুহ বাংলা বুজিব নোৱাৰে। অলপ যদি মন দি পেলাই চেষ্টা কৰে তেতিয়াহ'লে দুটা লেংগুৱেজ কিন্তু আৰু উন্নতিৰ পথ ল'ব পাৰে। কলকাতাত অসমীয়া আমাৰ বিহু পাতা হয় আৰু আপোনালোকে নিশ্চয় ইয়াতে মন কৰিব, মই আপোনাক দেখাব বিচাৰিছোঁ কাৰণ এইবিলাক ঘটনাৰ পিছতে বহুতে মোক হোৱাটছআপ মেছেজৰ যোগে বা বহুতে ফটোগ্ৰাফছ মোক পঠাই থাকে। মই আপোনাক দেখাব বিচাৰিছোঁ যে কলকাতাত যে যোৱা এইবছৰ ৰঙালী বিহু পাতিলে, কলকাতা ৰঙালী বিহু আপোনালোকে চাব, কলকাতা ৰঙালী বিহু অসমীয়াত লিখিছে, কাৰো আপত্তি কৰাৰ কোনো আপত্তি কৰা নাই। সেইকাৰণে মই ভাবোঁ উৎসৱৰ সময়ত যদি কিবা লিখিছে সেইটো অপৰাধ নহয়। কোনোবাই যদি দোকানত যদি এটা নামাকৰণ কৰি দিছে মই ভাবোঁ সেইটো অপৰাধ হ'ব।